টু মাই ইউটিউব চেনেল। মোৰ চেনেলটো আপোনালোক আটাইকে আকৌ এবাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। বৰ্তমান মই ভালে আছোঁ। আজি এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। 11টা বাজিয়ে গ'ল। ৰাতিপুৱা আমি জলপান খালোঁ। এতিয়া ভাত বনাব লাগে। ভাত বনোৱাৰ আগতে হৈছে ভিডিঅ'টো আৰম্ভ কৰি লওঁ, কাৰণ আজি আপোনালোকক এটা ৰেচিপি আগবঢ়াম। ৰেচিপিটো একেবাৰে থলুৱা জুতিৰে আজি হাঁহ মাংস বনাম। অমিতাৰ লগত হাঁহ মাংস বনাম। আগতে বাৰু আপোনালোকে এনেদৰে অমিতাৰ লগত হাঁহ মাংস খাইছেনে? যদি নাই খোৱা এবাৰ বনাই খাই চাব, খাই খুব ভাল লাগে। এতিয়া বেছি দেৰি নকৰোঁ, ব'লক মই অমিতাৰ লগত আজি হাঁহ মাংস কেনেদৰে বনালোঁ চাওঁগৈ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, বহুত বেছি শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ চেনেললৈ নতুনকৈ আছে তেনে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' নতুন চেনেল আপোনালোকে আগতীয়াকৈ পাই থাকিব। আৰু আজি মই মাংস বনাওঁতে এতিয়া বহুত বেছি মা মছলা একো ব্যৱহাৰ কৰা নাই, একেবাৰে কম বস্তু লৈ বনাইছোঁ। একেবাৰে নিজৰ ষ্টাইলত বনাম। বলক বনাওঁগৈ। এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকক। এতিয়া মই কেৰাহী গৰম হোৱাত জোখমতে মিঠাতেল দি দিছোঁ। মাংসখিনি আজি মই জুইতে বনাম, আৰু জুইত বনালে মাংসৰ সোৱাদটোৱে সুকীয়া হয়, সেইবাবে মই আজি জুইত বনাইছোঁ। তেল গৰম হৈ আহিলে এতিয়া মই ইয়াত মাংসখিনি দি দিম। মাংস এয়া মই আজি হাঁহ মাংস 1 কেজি লৈছোঁ। এয়া মই মাংসখিনি দি দিছোঁ। আপোনালোকে ভাবিছে চাগে মই একো পিঁয়াজ, আদা, নহৰু, জলকীয়া একো নিদিয়াকৈ মাংস বনাইছোঁ। দিম মই সেইখিনি পিছত দিম। আগতীয়াকৈ মই মাংসখিনি অলপ ফ্ৰাই কৰি লওঁ। এতিয়া মই ইয়াত জোখমতে ডাঙৰ চামুচৰ জোখাৰে 2 চামুচ নিমখ দিছোঁ আৰু 1 চামুচ হালধি দিছোঁ। এইখিনি পুনৰ ভালদৰে এনেদৰে লৰাই ল'ম, আৰু লৰাই মই মাংসখিনি গাৰ পৰা তেল ওলোৱালৈকে এনেদৰে ভাজি ল'ম। এতিয়া মই ঢাকোন দি অলপ সিজিবলৈ দিম। আকৌ মাজে মাজে মই ঢাকোনখন উঠাই লৈ অলপ লৰাই থাকিম। এনেকৈ মাজে মাজে ঢাকোন উঠাই লৰাই থাকিব লাগিব। এতিয়া আমাৰ মাংস দেখিছেনে বাৰু, লাহেকৈ তেল ওলাবলৈ আৰম্ভ কৰিছে। এতিয়া মই মাংসত দিবলৈ কি যোগাৰ কৰিলোঁ চাওঁ আহক। এয়া মই 2টা মিডিয়াম চাইজৰ পিঁয়াজ এনেদৰে কাটি ল'লোঁ, 2 খিলা তেজপাত, 3টা পকা জলকীয়া, 2টা ইলাচি এনেদৰে থেঠেলিয়াই লৈছোঁ, আৰু 5টা লং লৈছোঁ। এতিয়া মই এই তেজপাত 2 খিলা এনেদৰে অকণমান ফালি ল'ম। 2 খিলা এনেকৈ দুভাগকৈ ফালি ল'ম। এতিয়া মই এইখিনি দি দিছোঁ, আৰু 2ডোখমান পিঁয়াজ মই পিছত দিবলৈ থৈ দিছোঁ। এইখিনি এতিয়া আকৌ ভালদৰে লৰাই ল'ম। এনেদৰে মই মাংসখিনি লৰাই প্ৰায় আধা ঘণ্টামান ভাজি লোৱা হৈ গ'ল। এয়া চাওকচোন, আমাৰ মাংসৰ পৰা তেল ওলাই গৈছে। এতিয়া চব্জি দিবলৈ হৈ গৈছে। যিহেতু মই অমিতাৰ লগত আজি হাঁহ মাংস বনাম, সেই অমিতা দিব পৰা হৈ গৈছে। এতিয়া অমিতাখিনি মই এয়া চাওকচোন, এয়া অমিতাখিনি যিহেতু সিজিবলৈ অকণমান টাইম লাগিব, সেইকাৰণে এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, আৰু আলুকেইডোখৰ অকণমান ডাঙৰকৈ কাটি লৈছোঁ। এতিয়া মই অমিতা আৰু আলুখিনি দি দিলোঁ মাংসত। এইখিনিতে মই ভালদৰে লৰাই ল'ম, আৰু এইখিনি মই অলপ সময় ভাজি ল'ম। অমিতা আৰু আলুখিনি অকণমান সিজি অহা যেন হোৱালৈকে এইখিনি ভাজি থাকিম। জোখা ভৰ ধৰা আছে। এতিয়া মই প্ৰথমে যে থৈ দিছিলোঁ পিঁয়াজকেইডোখৰ দি দিলোঁ, আৰু আদা নহৰু বটা ডাঙৰ চামুচৰ জোখাৰে 2 চামুচ দি দিছোঁ। এইখিনি মই আকৌ ভালদৰে লৰাই দিছোঁ। এতিয়া আমাৰ অমিতা আৰু আলু অলপ সিজি গৈছে। এতিয়া পানী দিব হৈছে আৰু মাংসত। এতিয়া মই গৰম পানী দিম। গৰম পানী দিলে মাংসৰ সোৱাদটোৱে বেলেগ হয়, সেইকাৰণে মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। এতিয়া শাকত পানী দি মেলি জুই পুৰা জ্বলাই দিছোঁ। এতিয়া মাংসখিনি পুৰা উতলিবলৈ দিছোঁ। পানীটো অলপ শুকুৱাব লাগিব, বৰ বেছিও শুকুৱাই নিদিওঁ। আৰু এইফালে মই হাঁহ মাংসখিনি বনাই আছিলোঁ, আৰু এইফালে ভণ্টিয়ে বনালে গেছতে ঢেকীয়াৰ লগত হাঁহৰ পেটুৰ জলকীয়া ভাজি। এইটো বাৰু ৰেচিপি আপোনালোকক নাই বহোৱা, আৰু বায়ো কিবা এটা বনাইছে, দেখাওঁগৈ। এইখিনি বনিছে মাৰ কাৰণে। মায়ে হাঁহ মাংস নেখায়,
কাৰণে মাৰ কাৰণে আজি স্পেচিয়েল পনীৰ। আৰু এইফালে চাওক আমাৰ মাংসৰ পৰা উতল আহি গৈছে, পানী বহুতখিনি শুকালে আৰু অকণমান শুকাব লাগিব মাংসখিনি, আৰু অকণমান ডাঠ হোৱালৈকে ৰাখি থ'ম। এয়া মাংস আমাৰ পৰা পানী শুকাই গ'ল, অকণমান থুপ থুপকৈ আছে। আৰু এতিয়া মই নৰসিংহ আগ আৰু মান ধনিয়া পাত এখিলামান কাটি দিছোঁ। এইখিনি এতিয়া পুনৰ ভালদৰে লৰাই লৈ 2 মিনিটমান সময় ঢাকোনখন লগাই ৰাখি দিম, যাতে নৰসিংহ আগ আৰু মান ধনিয়া পাতৰ গোন্ধটো ধুনীয়াকৈ ওলায়। তাৰপিছত আমি পৰিৱেশন কৰিম গৰমে গৰমে। এয়া আমাৰ ভাত ৰেডি হৈ গ'ল। এয়া অমিতা আৰু হাঁহৰ মাংস, এয়া ঢেকীয়াৰ লগত হাঁহৰ পেটু জলকীয়া ভাজি। এতিয়া ভাত খাই লওঁ। মাস্কখন খুলি দে, তেতিয়াহে মুখখন ভালকৈ ওলাব। ভাত পানী খাই এতিয়া দুইজনী ফুৰিব আহিছোঁ। মাস্ক খুলি লৈছোঁ, এইফালে ৰাস্তাত কাৰণ মানুহ নাই, সেইটো কাৰণে মাস্ক খুলি লৈছোঁ। হেল্ল', এতিয়া ঘৰ আহি পাই গ'লে। এইফালে ভণ্টি আৰু মা একদম পূৰা ফুল লোৱাত ব্যস্ত। এইজোপা কি ফুল নামটো ক? ৰুব জানিলে নহ'ব, নামটো ক'ব জানিব লাগিব। এতিয়া গধূলি হ'বই হ'ল, মই ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰি দিম। বৰ বেছি দীঘলীয়া নকৰোঁ, আকৌ কাইলৈ থৈ দিলে আকৌ এনেকৈ থাকি যায়, এডিট কৰিবলৈ থাকি যায়। সেইকাৰণে আজি ভিডিঅ'টো বনাইছোঁ, একেবাৰে শেষো কৰোঁ, এডিট কৰি মেলি সোনকালে আপলোড কৰোঁ, আপোনালোকৰ মাজলৈ আগবঢ়াওঁ। আৰু আপোনালোকে যোনে যোনে এনেকৈ অমিতাৰ সৈতে হাঁহ মাংস নাই খোৱা, খাই চাব, খুব ভাল লাগে। আৰু খোৱাবিলাকেতো জানেই সোৱাদটো কেনেকুৱা হয়। আৰু আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবিলাক আপোনালোকে আগতীয়াকৈ পাই থাকিব। ভিডিঅ'টো শেষলৈকে চাওঁ, আৰু আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। পুনৰ আন এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। বাই বাই।